স্বাগতম জানাইছো আপোনালোকক সিক্রেট ট্রেভেলৰ অন্য এটা ভিডিঅলৈ। কিন্তু ভিডিঅটো আৰম্ভ কৰাৰ আগতে ইন্ট্ৰটো মেইন না হিকানে প্ৰথমতে ইন্ট্ৰটো দিলোঁ, তাৰ পিছত কৈ আছো আজি কোত গৈ আছো। তো ওয়েলকাম টু মাই ইউটিউব চেনেল সিক্রেট ট্রেভেল। তো ধামাকা বান্তা এগে চলে শুরু করতে আজকা ভিডিঅটো মানে আৰম্ভ কৰতা হে। মেইন কথাটো হৈছে কি, এইফালে মই সাইকেল লৈ লৈছো আৰু সেইফালৰ পৰা আহি আছে আমাৰ বন্দীপ ভাই, অংকুৰ ভাই তো নাইয়ে। তো আমি আজি গৈ আছো কণিমাৰা হাইস্কুলত। তো কণিমাৰা হাইস্কুলত আছে এখন তাৰমানে কি কালচাৰেল ৰেলি। টোটেলত 7খন নে কি 8খন কিবা এনেকুৱা স্কুলৰ ভিতৰত কালচাৰেল ৰেলিটো কৰা হ'ব আৰু তাৰ মাজত মানে পুৰস্কাৰ চুৰস্কাৰ কিবা কাৰণে এইবিলাক দিয়া হ'ব কিজানি। তো গৈ কিনে সকলো দেখুৱাবলৈ চেষ্টা কৰিম, এতিয়া যাওঁ। তো প্ৰথমতে গৈ আগতে বন্দীপক লগ কৰোঁ, কৰি উঠি কিনে আমি যাওঁ। আৰু আজি 8 দিনমান ধৰি কিনে মই ভিডিঅ' দিব পৰা নাছিলোঁ, বহুতখিনি বেছি প্ৰব্লেমত আছিলোঁ, মই কিবাকিবি কামত ঘূৰি আছিলোঁ। তো আপোনালোকে ৰেগুলাৰ ভিডিঅ' পাব। ইয়াতে আহি এনেকৈ বন্দীপক ইয়াতে ৰখি আছোঁ, ই আহিয়ে মানে কেতিয়াবা আহি পায়। আৰু এনেকৈ আমাৰ মাজত আহি পেলাই বন্দীপ ভাই, আৰু গৈ আছোঁ এতিয়া আমি কণিমাৰালৈ। আৰু আমি অহাৰ আগতে ৰেলি গুচিয়ে গ'ল, আৰু ৰেলিত তাতে গৈ কিনে প্ৰথমতে চাইকেলখন থওঁ, দেখুৱাই আছোঁ। আৰু এনেকৈয়ে ৰেলি আৰম্ভ হৈ গ'ল, এতিয়া আপোনালোকক দেখুৱাই আছোঁ প্ৰথমৰ পৰা কি কিনো ইয়াতে কৰা হৈছে। সাংস্কৃতিক সভাযাত্ৰা আৰম্ভ হৈ গ'ল, এতিয়া দেখুৱাই আছোঁ সকলোখিনি এ টু জেড ক'ৰ পৰা কি ইয়াতে থিম ইয়াতে লগোৱা হৈছে সেইখিনি দেখুৱাই আছোঁ। আৰু এয়া হৈছে মাছমৰীয়া ছোৱালী, প্ৰথমতে দেউৰী জনগোষ্ঠীফালে হৈছে বড়ো সংস্কৃতি, আৰু ইয়াতে দেখুওৱা হৈছে বড়ো ছোৱালী কেনেকৈ মাছ মাৰে। আৰু এইফালে হৈছে কনকলতা বৰা কইনা, এইফালে হাই আও শুনো, এইফালে তাত আছে মহোহ। আমাৰ মেইন বস্তু আহি আছে এইফালৰ পৰা মানে পথাৰত ধান চান ৰুই আমি খেতি কৰোঁ, কেনেকৈ আনো এইখিনি ইয়াতে দেখুৱাই আছে। সেইটো আহোম জনগোষ্ঠী না। আৰু এইফালে আহি আছে ঝুমুৰ নৃত্য। আৰু ইয়াতে এটা মানে ইউনিক বস্তু দেখা পালোঁ, জংঘলী মানৱ, এইফালে চাওক জংঘলী মানৱ। এইফালে আহি পেলাই আমাৰ অসমৰ সংস্কৃতি বিহু। তো আৰু এইফালে হৈছে ইয়াতে কইনা, মানে এইটো কইনা নহয়, এইফালে আছে কইনা। আৰু ইয়াতে এইটো এটা দিছে ধৰ্মীয় একতা আমাৰ শক্তি। আৰু ইয়াতে লিখা আছে ময়ে কালী, ময়ে দুৰ্গা আৰু ময়ে নাৰী, নাৰী শক্তি। আৰু এইফালে হৈছে বড়ো। আৰু এইফালে পুলিচৰ কিতাপত আছে পিষ্টল ক'ত, হোম ছোৱালীবিলাক হৈছে এনেকুৱা, এইফালে আহোম ছোৱালী। আৰু ইয়াত হৈছে শংকৰদেৱ ভক্ত, ইয়াতে আছে কইনাৰ বিয়ানাম। দেখিলো দৰা আছে কিন্তু ভাই কইনা ক'ত, এই সেনেকৈ গেলি নহ'ব না, আনবা। অ' আচ্ছা আচ্ছা আচ্ছা, এনেকৈয়ে কোনোবাই বিয়া নাম গাইছে, কোনোবাই মহোহ খেদিছে, কোনোবাই মানে যিখিনি আমাৰ জনগোষ্ঠী সেই ইয়াতে এনেকৈ শেষ হৈ গ'ল ৰেলি। আৰু ইয়াতে ধুনীয়াকৈ পানীৰ আয়োজন কৰা হৈছে, মানে খোৱাৰ কাৰণে আৰু পানীটোতো খালে নহ'ব না, গিলাচটো পেলাব লাগিব। তো ডাষ্টবিনত পেলাই দি ইয়াতে নৃত্যবিলাক এইফালে ইয়াতে কৰি আছে, এনেকৈ বিহু নৃত্য কিবা নৃত্য এনেকৈ কৰি আছে। আৰু ইয়াতে কোনে কিমান ভাল পাৰফৰ্মেঞ্চ দিছে সেইটো চাই আছে ইয়াতে বিচাৰকে, আৰু সেই হিচাপে নম্বৰবিলাক দি আছে। আৰু এইফালে হৈছে আমাৰ অসমীয়া দৰা, আৰু এইফালে কইনা মিচিং। আৰু এই ৰেলীখন কেৱল এখন স্কুলৰ মাজত পতা হোৱা নাই, 9খন স্কুলৰ মাজত পতা হৈছে। আৰু এইফালে হৈছে আমাৰ মুনু, তুমি কি হৈছ, গোপী, বাহ কি পুৰস্কাৰ পাবা না। আৰু এয়া হৈছে আমাৰ মাহীহঁতৰ সৰু মাইনা আৰু জাখে, মাছ পাইছ লগা নাই, এই পাব লাগিব মাছ। তো এনেকৈয়ে সভাযাত্ৰা খতম হৈ গ'ল, এতিয়া ইয়াতে বোলে বুট দিছে ক'ত পাৰিছে হাৱা হাৱা পাম না ভাই, আশা আছে না, আশা অলপ চলপ নাইও আছো, আছে আছে। আৰু ইয়াতে দি আছে বুট, আৰু বুটটো খাই লৈ উঠি কিনে যাব লাগে ঘৰত। এনেকৈ বুট লৈ ল'লো খাব লাগে আৰু যাব লাগে। আৰু যদি নায়ক চিনেমাখনত যদি একদিনৰ কাৰণে যদি চিএম হ'ব পাৰে, তো একদিনৰ কাৰণে পুলিচ হ'ব আমাৰ ভাই, কিয় কিয় নোৱাৰে। তো কেনেকুৱা লাগিছে এদিনৰ বাবে পুলিচ হৈ কিনে, বঢ়িয়া লাগিছে না। আৰু ভৱিষ্যতে পুলিচত চাকৰি কৰিব বুলি আশা দেখিল, বোলে এইযোৰা ড্ৰেছ আজি আজি পিন্ধছ, সেনে আন নহয় পিছতো পিন্ধা পাবা না, এইফালে ভাইটিও আছে চাকৰি কৰিব না পুলিচত, কৰিমে কৰিম হোমগাৰ্ড। আৰু বন্দী ভতক ইয়াতে এতিয়া থৈ দিলোঁ, মানে থৈ দিলোঁ মানে ইহঁতে থাকিব আৰু মই যাওঁ ঘৰত, কাম আছে কাম আছে। ধুনীয়াকৈ আপোনালোকক দেখুৱালোঁ এইটো যে ৰেলীখনত কি কি হ'ল,
তো এটা জাংৱর আৰু এটা কথা কৈ দেউ যে এই যিখন ৰেলী হৈছে এই ৰেলীখন নখন স্কুলৰ মাজত একেলগে তাৰ মানে লগ হৈ কিনে এই ৰেলীখন পাতিছে আৰু তাৰ মাজত বিচাৰক আছে সেই বিচাৰকে মানে বিচাৰ কৰিব কোনটো গ্ৰুপে ভাল কৰিছে কোনটো গ্ৰুপে বেয়া কৰিছে হেনেকুৱা ভাবে প্ৰাইজ দিয়া হ'ব আৰু এনেকৈ চলি যাওক আমাৰ কালচাৰেল ৰেলীবিলাক তো এইখিনিয়ে আছিল সন্দীপ ভাই কি কবি ভাল লাগছে না তুই ৰেলীটো দেখলে আৰু এতিয়া মই পাৰ্শ্ব পৰ্যায়খিনি দেখ আৰু এনেকৈ কণিমাৰা পৰা আহি পালোঁ তন্ময় দোকান তো এতিয়া ভিতৰত সোমাই যাওঁ কোন কোন আছে চাওঁ আহি পাই কিনে লগ পালোঁ আমাৰ ধনমণি দাস আৰু ধনমণি দাস অলপ চলপ তাৰমানে মিমিক্ৰি কৰে তো আজি কাৰ মিমিক্ৰি শুনাবা ৰাজকুমাৰ য়েছ বলিয়া জানি হম তুমি মাৰেংগে আৰু জৰুৰ মাৰেংগে জগা ভি তোমাৰি আৰু বন্দুক ভি তোমাৰি হা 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 মজা সানি দেউলে বস চেষ্টা কৰি চাও ঠিক আছে সানি দেউল ম্যাডাম জি এসে নহীন হো সকতা আপকো মে পাকিস্তান সে লে আউঙ্গা ম্যাডাম জি জিতে আপকো বুলা রহি হ্যা আরো কার সানি দেউল হই গল ইয়া সানি দেউল দেউতা ধর্মেন্দ্র ইয়েস মেরে ধন পুত্র সানি আর ভবি মেসে সানি হামেশা পাস দতে তে এবার আমি সাম মিথুন চক্রবর্তী ইয়েস ওই সিনময় কি খবর তোমার ওই আমাৰ হিয়াৰা মঠ জুবিনদাৰ এটা তাৰমানে মিমিক্ৰি শুনাব কি শুনাবা মোৰ মিমিক্ৰি শুনিবলৈ বহুত মানুহ অসম আছে চ' তুমি মোৰ মিমিক্ৰি কৰে বহুত ল'ৰাই কৰে ভাল লাগে আচলতে মোক গানত কৰি বহুতে মিমিক্ৰি কৰে এই যেতিয়া বানপানী হয় কিবা হয় আমি বহুত সাহাৰ্য কৰোঁ ভাল লাগে এইবিলাক কৰি আৰু এনেকৈ মিমিক্ৰি অলপ চলপ শুনিলোঁ এতিয়া যাওঁ আৰু ঘৰত আৰু এনেকৈ ধনমণি দাৰ অলপ চলপকৈ মিমিক্ৰি শুনিলোঁ আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি কিনে ক'ব লগতে কণী মাৰাৰ পৰাও ৰেলী চাই কিনে আহিলোঁ আপোনালোকক দেখুৱালোঁ কেনে পালে ক'ব তো এইটো ভিডিঅ' এইখিনিয়ে আছিল যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব যদি নতুন ছাবস্ক্ৰাইব কৰিব লগ পাম এটা নতুন ভিডিঅ'ৰ লগত তেতিয়ালৈকে টাটা ভাবে কলিকাতা বোম্বাই লগ পাম নেক্সট ব্লগত আৰু যি আহি আছে ধামাকা আহি আছে কি আহি আছে নাজানো দিয়ক বাই বাই